মাতৃক বিচারি হাইরান কণমানি হাতির পোয়ালি, জাকৰ পৰা বিচ্ছিন্ন হাতী পোৱালি। এই যে কণমানি মৰম লগা হাতী পোৱালিটো দেখিছে, এয়া দুধনৈৰ বৰঝাৰৰ গাৰো গাৰ দৃশ্য। প্ৰায় 15 দিনীয়া বয়সৰ বনৰীয়া হাতী পোৱালিটো আবদ্ধ কৰিছে স্থানীয় ৰাইজে। পুৱা গাৰো গাঁৱৰ পথত হাতী পোৱালিটো অকলশৰে বিচৰণ কৰি থকা প্ৰত্যক্ষ কৰে গাঁওবাসীয়ে। তাৰ পাছতে 15 দিনীয়া পোৱালিটোক আবদ্ধ কৰি গাঁওবাসীয়ে বন বিভাগক এই সন্দৰ্ভত খবৰ দিয়ে। লগে লগে ঘটনাস্থলীত বন বিভাগৰ দল উপস্থিত হৈ হাতী পোৱালিটোক উদ্ধাৰ কৰিলে। আমাৰ গাঁৱৰ মানুহবিলাকে বাটে বাটে হাতত দেখা পাইছে বুলি যেতিয়া আমাক ফোন মাৰিল, মই গাঁৱৰ সম্পাদক হয়, তেতিয়া আমি ফোনটো পাই না আহিলোঁ, আহি না আমি ইয়াতে ৰাখিলোঁ। গাঁৱৰ মানুহে ক'লে যে ৰাস্তা ৰাস্তাই পোৱালিটো আহি আছে। আমি সুধিলোঁ যে ডাঙৰ হাতী আছিল নেকি ওচৰে পাজৰে, যে নাই, আমাৰ গাঁৱৰ ৰাস্তা ৰাস্তাই আহি আছে পোৱালিটো, আমি ৰাইজে ইয়াত আবদ্ধ কৰি ৰাখি থ'লো। বয়ালটো খুব বেছি 20-25 দিন। কিন্তু সমস্যাত পৰিছে বন বিভাগ, কিয়নো কণমানি হাতী পোৱালিটোৱে মাতৃদুগ্ধৰ বাহিৰে একোৱে নাখায়। বেচেৰা পোৱালিটোৰ কাষত মাতৃও নাই। বন বিভাগৰ লোকে কোনো উপায় নাপায় পানী খুৱাবলৈ যত্ন কৰিছে। ইফালে সৌভাগ্যক্ৰমে দুপৰীয়া 2খনকৈ বাহনেৰে বনাঞ্চলৰ ভিতৰলৈ গৈ হাতীৰ জাকটোৰ ওচৰত পোৱালিটোক এৰি দিয়ে বন বিভাগে। বনকৰ্মীয়ে আশা প্ৰকাশ কৰিছে মাতৃয়ে আঁকোৱালি লৈছে পোৱালিটো। আনহাতে জংঘল পোৱাৰ পিছতে মাতৃৰ সন্ধান পোৱাত আনন্দত আত্মহাৰা হয় হাতীৰ পোৱালিটো। দুধনৈৰ পৰা অৰূপ নাথৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।